Hello students, welcome to my YouTube channel English Tutorial for Assamese Medium. Moromor chatro chatri hokol, moi tumalok hokoloke mor YouTube channel lor shagotom janaisu. Moi ajir video tu tumalokor babe Memories of a Chota Sahib namor part 2 baki onkhor okhomiya onubad agborham. Akha koru tumalokke video tu mon di saba aru olop hole upokrito hoba. Iyar agor eta video t moi ei pathor Part 1 upload korisilu. Jodi video to suwa nai tente sai loba. Tente etia polom nokori video tur phale agbar ho. Aji ami arambho korisu this ingenious etu paragraph por tumaloke kitab kon ulai loba lagile. This ingenious device worked very well. Ei nipun kokhol tuye bhal kam korisil. But constant adjustments had to be made to allow for the rise and fall of the rivers. Kintu nodir utthan aru patanor logor patanor karone hodai onoborot ami ki koribolaga hoisile obijojon koribolaga hoisile kior obijojon next line ot chao a whole series of khats or landing places had to be constructed at different levels on the river bank yar karone नदी पारत विभिन्न पर्यायत बहुत केटा पारखा बा अवरोहन करा ठाई गठन करिबलगा होइसिले कारण नदीर जितो पानीर लेवल टु केतेबा उच्च होइसिल केतेबा नीच होइसिल जार फलत नेकि विभिन्न लेवलत घाट आरो लैंडिंग प्लेस तारने पारखाट आरो हल अवतरण करा ठाई बनुवा होइसिले Fortunately, traffic was light. Hobagyokrome, Janjot bohut patola sile, and although crossing took time, there were few delays. Aro jodio jito amar par huato olop polom hoisile, kintu tate besi rokhibologa hua nasile. The other difficulty about travel anywhere in Assam during the rains was the fact that the dirt track soon became unusable by normal cars and the jeep had yet to be invented. Borkhonan patorot okhomor jikono thaite bhromon korar aneta okhubidha asil je jitu bokamoy rasta tu khonkalei ba shabhabik gari ghura dara ba shabhabik gari dara byabohar onupojogi hoi porisil আৰু তেতিয়ালৈকে জীপৰ আৱিষ্কাৰেই হোৱা নাছিলে ওয়ান্স হোৱেন টৰিং উইথ মাই ফেমিলি অন দ্য নৰ্থ বেংক উই লেফ্ট আৱাৰ ৰিটাৰ্ণ ৰেডাৰ লেট অৰ ৰেডাৰ দ্য মনচুন ব্ৰক ৰেডাৰ আৰ্লি এণ্ড অল দ দ্য ৰোডছ ৱেল ষ্টিল মটৰেবল ড্ৰাইভিং বিকেম ডিষ্টিংক্টলি ডাইচি এদিনাখন যেতিয়া মই মোৰ পৰিয়ালৰ সৈতে উত্তৰ পাৰত ভ্ৰমণ কৰি আছিলোঁ আমি আমাৰ উভতৰি যাত্ৰাটোত অলপ পলম কৰিছিলোঁ বা উভতি অহাত পলম কৰিছিলোঁ নাইবা মৌচুমী বতাহৰ আগমন অলপ সোনকালে হৈছিলে আৰু যদিও সেই ৰাস্তাটো তেতিয়ালৈকে গাড়ী ঘোঁৰা চলাব পৰা হৈ আছিলে কিন্তু গাড়ী চলোৱাটো নিশ্চিতভাৱে তাত একেবাৰে বিপদজনক হৈ পৰিছিলে মষ্ট অফ দ্য মেইন ৰোডছ ৱেৰ বি বিল্ট অন টপ অফ এম্বেকমেণ্টছ বেছিভাগ মুখ্য ৰাস্তাবিলাকেই বান্ধৰ ওপৰত নিৰ্মাণ কৰা হৈছিল টু ৰেইজ দেম ৱেল এভ'ভ দ্য নৰ্মেল ফ্লাড লেভেল যাতে যিটো স্বাভাৱিক বানপানীৰ পৰ্যায় সেই পৰ্যায়ৰ ওপৰত থাকিব পাৰে তাৰ কাৰণে ৰাস্তাবিলাকৰ বেছিভাগেই বান্ধৰ ওপৰত বনোৱা হৈছিল এণ্ড দে ৱেৰ নেৰো ছিংগল ট্ৰেক এফেয়াৰ্ছ আৰু সেইবিলাক যথেষ্ট ঠেক আছিল আৰু এটাই ৰাস্তা আছিলে দ্য ৰোড উই ৱেৰ অন বিকেম ইনক্ৰিজিংলি ক্ৰিজি আৰু যিটো ৰাস্তাত আমি আছিলোঁ সেইটো লাহে লাহে বেছি পিছল হ'বলৈ ধৰিছিল ওৱান স্কিড লেড টু এনাডাৰ এণ্ড ফাইনেলি উই শ্লিডাৰ্ড অভাৰ দ্য এজ ইন টু এ পেডি ফিল্ড চাম ছিক্স ফিট বিল' দ্য ৰোড একবাৰ পিছল খালে আন ঠাইলৈ লৈ গৈছিল পিছলি আৰু অৱশেষত আমি ৰাস্তাৰ দাঁতিৰ মাজেৰে পিছলি গৈ পেলাই ৰাস্তাৰ পৰা তলত ছয় ফুটমান তলত যিটো ধাননি পথাৰ আছিল তাতে পৰি গৈছিলোঁ পেডি ফিল্ডছ আৰ ডিভাইডেড ইন টু স্মল এনক্লোজাৰ্ছ বাই ল' বেংকছ ইন অৰ্ডাৰ টু প্ৰিভেণ্ট দ্য ফ্লাড ৱাটাৰ ৰাণিং এৱে এই ধাননি পথাৰখন কিছুমান সৰু সৰু ভাগত বিভক্ত কৰা হৈছিল বা বান্ধ দিয়া হৈছিল যাতে নদীৰ বাঢ়নি পানীটো বাধা দিব পাৰে তাৰ কাৰণে এণ্ড উই হেড
One of the most bumpy rides of my experience before finding a way back onto the road. আৰু আমি আকৌ ৰাস্তাটোলৈ উভতি অহাৰ আগলৈকে মই ভাবিছিলোঁ যে মোৰ জীৱনৰ অভিজ্ঞতাপুষ্ট জীৱনত মই যিমানখিনি অখৰা মখৰা যাত্ৰা কৰিছিলোঁ তাৰ ভিতৰত এই যাত্ৰাটোও এটা আছিলে। At the start of our travels, before the rains broke, the road had been so dry that the surface was almost invisible under a cloud of dust. আমাৰ যাত্ৰাৰ আৰম্ভণিতে আৰু বৰষুণ দিয়াৰ আগতে ৰাস্তাবিলাক ইমানেই শুকান আছিল যে ধূলিৰ আচ্ছাদন বা ডাৱৰৰ তলত ৰাস্তাৰ উপৰিভাগ একেবাৰে অদৃশ্য হৈ পৰিছিল। Driving was difficult and one's destination uncertain. গাড়ী চলোৱাটো বহুত কষ্টকৰ হৈছিল আৰু এজনৰ যিটো গন্তব্যস্থান এইটো অনিশ্চিত আছিলে। At one place, road work had been in progress. And one of the favorite hazards of road workers, a ramp, lay concealed from sight under the dust cloud. এঠাইত ৰাস্তাত কাম চলি আছিল আৰু ৰাস্তাত কাম কৰা বনুৱাবিলাকৰ কাৰণে এটা অসুবিধা বা বিপদ আছিলে এটা ৰেম্প। ৰেম্প হ'ল এখন ওখহা ঠাই যিটো নেকি ধূলিৰ আচ্ছাদনৰ তলত মানুহৰ দৃষ্টিৰ পৰা লুকাই আছিলে। No warning signs were in use. Or if they were not visible. কোনো সাৱধান সূচক ফলক তাতে লগোৱা হোৱা নাছিলে আৰু যদি লগোৱা হৈছিল এইবিলাক দৃশ্যমান নাছিলে, দেখা পোৱা যোৱা নাছিলে। Nor was this one of the puny ramps usually encountered in civilized countries, but a step about 6 inches high. আনকি এই যিটো ৰেম্পৰ কথা কৈছে ওখ ঠাই সেইটো আজিকালি সভ্য দেশবিলাকত যিবিলাক ৰেম্প সৰু সুৰা ৰেম্প দেখা পোৱা যায় তেনেকুৱা নাছিলে। এইটো আছিল পূৰা 6 ইঞ্চি ওখ এটা চিৰিৰ নিচিনা, মানে অলপ বেছি ওখ আছিলে ৰেম্পটো। Needless to say, the impact when we hit it was considerable. আৰু এইটো ক'বলৈ মানে কি হয় কোৱা বাহুল্য যে আমি যেতিয়া ইয়াতে খুন্দা মাৰিছিলোঁ তাৰ প্ৰভাৱ বা ফলটো যথেষ্ট আছিলে। As the car was carrying my wife, myself, the baby, and her ayah, our servants, and the usual mass of camp equipment, it says much for the motor engineers of those days that not a single spring was broken on either of these occasions. They কোৱা হৈছে যিহেতু গাড়ীখনে মোৰ পত্নী, মোক, মোৰ কেঁচুৱাটো আৰু তাইৰ আয়া যিটো ধাইমাক আমাৰ লগোৱা লিখছোঁ আৰু কেম্পত থকা যিবিলাক স্বাভাৱিকতে যিবিলাক সামগ্ৰী লাগে সেই গোটেইবিলাক এই গাড়ীয়ে কঢ়িয়াই লৈ গৈছিল। আৰু এইটোৱে সেই সময়ৰ যিটো মটৰ ইঞ্জিনিয়াৰ মটৰ অভিযন্তাবিলাকৰ কথা বহুত কোৱা হৈছে কি যে বেছিকৈ কোৱা হ'ব যে সেই এনেকুৱা ধৰণৰ কষ্টকৰ জাৰ্ণিৰ সময়তো এনেকুৱা ধৰণৰ কষ্টকৰ বা বেয়া ৰাস্তা যাত্ৰাৰ পিছতো এটাও স্প্ৰিং ভঙা নাছিলে। Probably the fact that we were packed like sardines in the car saved our bones. সম্ভৱত এইটো ক'ব পাৰি যে আমাক যিবিলাক সৰু মাছ পেকেট কৰি থোৱা হয় ঠিক তেনেকুৱা গাড়ীৰ ভিতৰত আমাক পেকেট কৰি থোৱা হৈছিলে আৰু আমি আমাৰ হাড়কেইডালৰ সৈতে আমি নিৰাপদেই আছিলোঁ। The sound bank was more homely, distances were less and the terrain smaller. দক্ষিণ পাৰটো বেছি ঘৰুৱা আৰু আৰামদায়ক আছিলে, দূৰত্বও কম আছিলে আৰু যাৰ তাৰ যিটো মূল ভূভাগ সেইটোও সৰু আছিলে। দ্য ৰিজাৰ্ভ ফৰেষ্ট ৱেৰ মষ্টলি ইন ওৱান ব্লক। যিবিলাক সংৰক্ষিত বনাঞ্চল আছিল তাৰে বেছিভাগেই প্ৰায় একেটা শাৰীতে আছিলে। ইট ৱাজ এ কাণ্ট্ৰি অফ ল' হিলছ এণ্ড ভেলিজ। এইটো আছিল চাপৰ পাহাৰ আৰু উপত্যকাৰে পৰিপূৰ্ণ এখন দেশ। The trees interspersed with villages and cultivation. আৰু গছবিলাক য'তে ত'তে বা যধে মধে গাঁৱত আৰু খেতি পথাৰত সিঁচৰিত হৈ আছিল বা য'তে ত'তে গছবিলাক ৰোৱা হৈছিলে। And the forest itself, mostly of sal, had more the character of English woodland. আৰু অৰণ্য বিশেষকৈ শাল গছৰ অৰণ্যই বেছিভাগ মানে কি মিল আছিলে ইংলিছ ইংৰাজবিলাকৰ কাঠনিৰ লগত মিল আছিলে। টু কমফৰ্টেবল ফৰেষ্ট বাংলোজ ছাৰ্ভ আৱাৰ নিডছ। দুটা আৰামদায়ক বন বাংলাই আমাৰ প্ৰয়োজন পূৰ কৰিছিল।
One part Kosi was delightfully situated on a wooded spur above the river. এটা আছিল কলসী নদীৰ ওপৰত বানপানী প্ৰতিৰোধী কাঠনিৰ ওপৰত ধুনীয়াকৈ বা আনন্দময়ভাৱে বনোৱা এটা বাংলা আছিল কলসী নদীৰ ওপৰত দা আদা ৰাজাপাৰা ইন এ ক্লিয়াৰিং আৰু আন এটা বাংলা আছিল ৰাজাপাৰাৰ এখন মুকলি ঠাই উড হেড বিন ইকুৱেলি চাৰ্মিং ইফ ইট হেড নট বিন ফৰ দা বিয়াৰ্ড হুইচ লিভড ইন দা ৰুফ হয়তোবা এই ৰাজাপাৰাৰ যিটো বাংলা সেইটোও কলসী নদীত থকা বাংলাটোৰ সমানেই মনোমোহা হ'লহেঁতেন যদি ইয়াৰ ছালৰ ওপৰত বাদলিবিলাক বাস নকৰিলেহেঁতেন দেয়াৰ কনষ্টেণ্ট ড্ৰপিংছ ৱেৰ এ কনষ্টেণ্ট চৰি দেয়াৰ ড্ৰপিংছ ৱেৰ এ কনষ্টেণ্ট ৰিমাইণ্ডাৰ অফ দেয়াৰ প্ৰেজেঞ্চ এণ্ড দ্য ফাৰ্ষ্ট স্মেল অফ বেড ৱাজ ইভাৰ উইথ আছ তেওঁলোকে কিবা কিবি যে ছালৰ ওপৰত পেলাইছিল সেইবিলাকে অনবৰত তেওঁলোকৰ উপস্থিতিৰ কথা আমাক সোঁৱৰাই দিছিলে আৰু তাৰ যিটো দুৰ্গন্ধ সেই দুৰ্গন্ধটো বাতৰিৰ দুৰ্গন্ধটো সদায় আমাৰ লগতে আছিল ডেটমিন্স আমাৰ নাকত লাগি আছিলে লাৰ্জাৰ বাট লেছ স্মেলি ৱেৰ দ্য হিউজ ফ্ৰুইট ইটিং বাৰ্ডছ উইথ এ উইং স্পেন অফ 5 feet আৰু অলপ ডাঙৰ বাতৰি আছিলে যিবিলাক নেকি কম গোন্ধময় সেইবিলাক আছিল ডাঙৰ ডাঙৰ প্ৰকাণ্ড ফল খোৱা বাতৰি যাৰ নেকি ডেউকাটো 5 ফুটমান দীঘলীয়া আছিলে হুইচ লিভড ইন এ ট্ৰি আউট চাইড দ্য বাংলো এণ্ড ইছুড ফৰ্থ এট ডাস্ক ইন চাৰ্চ অফ ফুড আৰু যিবিলাক মানে ডাঙৰ বাতৰিবিলাক বাংলাৰ বাহিৰত থকা এডাল গছত বসবাস কৰিছিল আৰু গধূলি হোৱাৰ লগে লগে বা সাজ লগাৰ লগে লগে তেওঁলোক খাদ্য বিচাৰি ওলাই আহিছিল A strange host of costly shapes gliding through the air on silent wings. আৰু দেখাত এনেকুৱা লাগিছিল যেনিবা এটা অদ্ভুত ভূতৰ আকৃতিৰ আলহী যিবিলাকে নেকি তেওঁলোকৰ নীৰৱ ডেউকাৰ ওপৰত বায়ুত উৰি ফুৰিছিল নীৰৱে উৰি ফুৰিছিল Close to the bungalow was a large bill where an earthquake had once lowered the surface and the land became inundated with water আৰু বাংলাৰ ওচৰতে এটা ডাঙৰ বিল আছিল যাৰ মাটিভাগ এসময়ত এটা ভূমিকম্পই ভূমিকম্পত মাটিভাগ বহি গৈছিল মাটিৰ উপৰিভাগ বহি গৈছিল আৰু ঠাইখন পানীৰে প্লাবিত হৈ পৰিছিল ইট ৱাজ এন এৰিড স্পট হুৱেৰ ট্ৰি স্কেলেটনছ ষ্টিল ৰোজ আউট অফ দ্য ৱাটাৰ এ ৰিমাইণ্ডাৰ ডেট ইট হেড ৱান্স বিন ড্ৰাই লেণ্ড আৰু এইখন এখন ভীতিগ্ৰস্ত বা ভয়জনক ঠাই য'ৰ পৰা নেকি এতিয়াও পানীৰ পৰা য'ত এতিয়াও পানীৰ পৰা গছৰ যিবিলাক জকা সেই জকাবিলাক ওলাই আহে আৰু এইটোৱে মনত পেলাই দিলে দিয়ে যে এই ঠাইখন এসময়ত শুকান ঠাই আছিলে ইন স্পাইট অফ ইট সামহোৱাট মেকাবাৰ এছ'চিয়েশ্যনছ হাৱেভাৰ ৰাজাপাৰা ৱাজ এ প্লেজেণ্ট প্লেচ টু ৱৰ্ক ইন কিছুমান ভয়জনক কিছুমান সংগ বা ভয় লগা কিছুমান সম্পৰ্ক থকা সত্ত্বেও যিয়ে হওক ৰাজাপাৰা ঠাইখন কাম কৰিবলৈ বহুত ভাল লগা আছিলে বা আমোদজনক আছিলে এণ্ড দ্য পেডি ফিল্ডছ হুৱেৰ দ্য জাংগল ফল গ্ৰীন দ্য গ্ৰীন আফটাৰ হাৰ্ভেষ্ট এণ্ড চামটাইমছ ফাউণ্ড দেয়াৰ ৱে ইন টু দ্য পট হুৱেৰ চেয়াৰফুল ছানি এণ্ড অপেন স্পেচেছ আৰু তাৰ যিটো ধাননি পথাৰ য'ত নেকি শস্য চপোৱাৰ পিছত তাৰে বন কুকুৰাবিলাকে শস্য বুটলিছিল আৰু কেতিয়াবা তেওঁলোকে এই পাত্ৰটো সোমাই গৈছিল সেইবিলাক আছিল আনন্দময় উজ্জ্বল আৰু খোলা ঠাই বাট কলসী ৱাজ মাই ফেভৰাইট কিন্তু কলসী নদীত থকা যিটো বাংলা সেইটো মোৰ বেছি প্ৰিয় হয় দ্য বাংলো ৱাজ ছাৰাউণ্ডেড বাই টি প্লেণ্টেশ্যনছ planted some 60 years before and now almost mature এই বাংলাটো যিটো কলসী নদী থকা বাংলা সেই বাংলাৰ চাৰিওফালে চেগুন গছেৰে আবৃত আছিল আৰু সেইবিলাক প্ৰায় 60 বছৰমান আগত ৰোপণ কৰা হৈছিল আৰু এতিয়া প্ৰায়ে পূৰ্ণবয়স্ক হৈ গৈছিল ইন ফেক্ট গ্ৰ'থ ইন দ্য আসাম ক্লাইমেট ৱাজ টু ৰেপিড টু প্ৰডিউচ ফাৰ্ষ্ট ক্লাছ টেক আৰু প্ৰকৃততে অসমৰ যিটো জলবায়ু সেইটো ইমানেই ভাল আছিল যে এইটো খুব সোনকালেই কাঠবিলাক মানে পূৰঠ হৈ গৈছিলে আৰু এক নম্বৰ মানে প্ৰথম শ্ৰেণীৰ
চেগুন আমাক দিছিলে বা অসমৰ মানুহক দিছিলে এণ্ড দ্য লোকেল ভেৰাইটি দ এই ইউজফুল ফাৰ্নিচাৰ উল ৱাজ নেভাৰ আপ টু বাৰ্মা ষ্টেণ্ডাৰ্ডছ আৰু যদিও এই থলুৱা কাঠবিলাকে মানে ফাৰ্নিচাৰৰ কাৰণে বা আচবাবৰ কাৰণে উপযুক্ত আছিল তথাপিও এইবিলাক বাৰ্মা দেশত যিবিলাক কাঠ আছিলে সেইবিলাকৰ সমান উন্নত মানদণ্ডৰ নাছিলে Close by was a rubber plantation of Ficus elastica, but no tapping had taken place for some years, since Indian rubber was no longer able to compete with Kara rubber commercially. Aru he Banglar kakhote Ficus elastica prajatir rubberor kheti asile, kintu কিছুমান বছৰ ধৰি তাতে কোনো পানী চানি দিয়া হোৱা নাছিলে টেপিং কৰা হোৱা নাছিলে যিহেতু ভাৰতীয় ৰবৰে পেৰা ৰবৰৰ লগত বাণিজ্যিকভাৱে ফেৰ মাৰিবলৈ অসমৰ্থ হৈছিল যিহেতু ফেৰ মাৰিবলৈ অসমৰ্থ হৈছিল সেইকাৰণে এই ৰবৰ খেতিৰ ওপৰত বেছি গুৰুত্ব দিয়া হোৱা নাছিল বা যত্ন লোৱা হোৱা নাছিলে Ficus elastica belongs to the fig family of which several species are found in Assam. Ficus elastica হ'ল ডম্বু প্ৰজাতিৰ অন্তৰ্গত আৰু যাৰ কেইবাটাও প্ৰজাতি অসমত পোৱা যায় সাম গ্ৰ' টু এন ইমেন্স চাইজ হেভিং ষ্টাৰ্টেড লাইফ এজ ক্লাইম্বিং এপিফাইটছ অন আদাৰ ট্ৰিজ ইয়াৰে কিছুমান যথেষ্ট ডাঙৰ আকৃতিৰ আৰু এইবিলাকে তেওঁলোকৰ জীৱনটো আৰম্ভ কৰে অন্য গছৰ ওপৰত বগাই গৈ গৈ এটা পৰাশ্ৰয়ী উদ্ভিদ হিচাপে ইভেঞ্চুৱেলি দ্য হষ্ট ট্ৰি বিকামছ কমপ্লিটলি এনকেছড বাই দ্য ফিকাছ হুইচ ফৰ্মছ এ স্মুথ বাৰ্ক এৰাউণ্ড ইট দ্য হষ্ট ডাইজ এণ্ড দ্য এপিফাইট টেক্স অভাৰ অৱশেষত অতিথি সেৱৰ গছটো সম্পূৰ্ণভাৱে ফিকাচ গছৰ দ্বাৰা আবৃত হৈ যায় বা ঢাক খাই গৈছিল কভাৰ হৈ গৈছিল আৰু ইয়াৰ ওপৰত এটা কোমল বাকলিৰ সৃষ্টি কৰিছিল আৰু তেতিয়াই অতিথি সেৱক গছডাল মৰি যায় আৰু এইদৰে পৰাশ্ৰয়ী গছবিলাক বাঢ়ি আহে চাম লাইক দ্য বানিয়ান চেণ্ড ডাউন এৰিয়েল ৰুটছ ফ্ৰম দেয়াৰ ব্ৰাঞ্চেছ হুইচ হেল্প টু বাট্ৰেচ দ্য হিউজ বাক অফ দ্য ট্ৰি কিছুমান বৰগছৰ নিচিনা কিছুমান প্ৰজাতিয়ে বৰগছৰ নিচিনা তেওঁলোকৰ ডালৰ পৰা কিছুমান শিপা মাটিৰ ফালে প্ৰসাৰিত কৰি দিয়ে যাতে এই ডাঙৰ আকৃতিৰ গছডালক ভালকৈ ছাপৰ্ট কৰিব পাৰে বা ভেজা দি ৰাখিব পাৰে এইখিনিতে মই সমাপ্ত কৰিছোঁ আজি মই ভাবোঁ তোমালোকে এই চেপ্টাৰটো ভালকৈ বুজি পাইছা ধন্যবাদ